এইখন নলবাৰীৰ হৈ যোৱা ক্লাছ 10ৰ 6 মাইলি পেপাৰখন আৰু এয়া ডিব্ৰুগড়ৰ পেপাৰখন এই দুয়োখন পেপাৰৰ পৰাই আৰু বহুতো জিলাৰ পেপাৰৰ পৰাই আমাৰ বহুতো অভিভাৱকে আমাক কৈছে যে এইবাৰচোন 6 মাইলিৰ পেপাৰখন কিবা নাভূত নাশ্ৰুত পেপাৰ হৈছে কিতাপত চোন প্ৰশ্নবিলাক নাই সো এইবিলাক প্ৰশ্নৰ উত্তৰ আমাৰ ল'ৰা ছোৱালীয়ে কেনেকৈ দিব আসলতে কি জানে এই পেপাৰসমূহে কি বিচাৰি এই পেপাৰসমূহে বিচাৰিছে যে আপোনাৰ সন্তানে কিমান কনসেপ্ট ওৰিয়েন্টেড লাৰ্নিং কৰিছে আমি আগতেও আপোনাক কথাটো জনাইছো যে এইবাৰ কিন্তু হ'বলগীয়া 2025ৰ ফাইনাল এক্সামৰ পেপাৰসমূহত ল'ৰা ছোৱালীক মুখস্থ কৰি গলে কাম নহব দে হ্যাভ টু আন্ডাৰষ্টেণ্ড দ্য কনসেপ্ট তেওঁলোকে কনসেপ্ট বুজিবই লাগিব বিজ্ঞানৰ হওক গণিতৰ হওক সমাজ বিজ্ঞানৰ হওক কিংবা ইংৰাজীৰ হওক যদিহে কনসেপ্টটো নাই বুজা তেওঁৰ প্ৰিপাৰেচনতো টান লাগিব আৰু তেওঁ যেতিয়া পৰীক্ষাত বহিব তেতিয়াও টান লাগিব আৰু আপুনি এটা কথা জানে যে ক্লাছ 10ৰ এক্সামটো কোনো টান এক্সাম নহয় এই পৰীক্ষাটোৰ দ্বাৰা ল'ৰা ছোৱালীজনৰ জ্ঞানৰ মাপকাঠিহে চালি জাৰি চোৱা হয় যদিহে আপোনাৰ সন্তান 2025ত হ'বলগীয়া HSLC ক্লাছ 10 ফাইনাল এক্সামত এক ভাল স্কোৰ কৰিব বিচাৰিছে তেন্তে আজিয়েই EduAid HSLC এক্সাম সাকসেস বেচত ৰেজিষ্টাৰ কৰক চাওক এতিয়া প্ৰস্তুতি কাৰণ পৰীক্ষালৈ মাত্ৰ 3 মাহেই বাকী যদি এতিয়া এক পৰিকল্পিতভাৱে আপোনাৰ সন্তান আগ নাবাঢ়ে 2025ৰ ফাইনাল এক্সামিনেশ্যন কিন্তু ঠিক তেনেদৰে 6 মাহেই ধৰি ৰিজাল্ট আহিব গতিকে পলম নকৰিব আজিয়েই সিলেকশ্যন টেষ্টৰ কাৰণে ৰেজিষ্টাৰ কৰক আৰু ইনফেক্ট 100% স্কলাৰশ্বিপ পাবলৈ এই স্পেচিয়েল বেচটো আপোনাৰ সন্তানে লাভ কৰিব লেটেষ্ট সেবা পেটাৰ্নৰ MCQ most probable question answer notes প্ৰত্যেকটো ক্লাছৰ পিছে পিছে DPP যেটোৱে তেওঁলোকৰ প্ৰেক্টিছ অনুশীলন বৃদ্ধি কৰাব লগতে আনসাৰ ৰাইটিং স্কিল তাৰ উপৰিও আমি আগবঢ়াম 10টাতকৈ বেছি মক টেষ্ট সো দেৰি নকৰিব ক্লাছত লগ পাম ধন্যবাদ